লখিমপুৰ পাৰ্কত আহিছিলোঁ টঙী ঘৰত, গতিকে আপোনালোকক দেখাবলৈ পাই খুবেই সুখী আৰু অকণমান দেখাব বিচাৰিছোঁ আপোনালোকক। গরম দিবি এখন পানি গাছ বেড়ে পানি এরকম আমি লাস্ট গাছ পয়সা পাঁচ করা আজাদ বই জঙ্কু পাম এটা আজাদ বই পিছিল পুমা কুমা আহিব নাপাল তুমি ঘৰত আজি আছো, গতিকে দেখাবলৈ সুখী, ভাল লাগে আচলতে জেগাত। আমি শ্বুটিঙত আহিছিলোঁ, এয়া শ্বুটিঙৰ কাৰণে মানুহ হেৰি কৰি আছে। Thank you.
A shot of bed. Thank you. Let's go. Gana suba ko abang mo. Beauty.